দুটা বটল পঠাইছে দুটা বটলৰ ভিতৰত এইটো হৈছে নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে আজি কিন্তু মই কোনো হেলথ টপিক লৈ অহা নাই আজি এটা ব্লগ আপোনালোকক দেখুৱাম বুলি ভাবিছো কাৰণ মোৰ এগৰাকী সাবস্ক্ৰাইবাৰে কেৰালাৰ পৰা মোলে এটা গিফট পঠাইছে আৰু গিফটটো মোৰ খুব পছন্দ হৈছে কাৰণ স্কিন কেয়াৰত মই গিফটটো ইউজ কৰিব পাৰিম সেই কাৰণে ভাবিলো আপোনালোককো দেখুৱাও আৰু উইন্টাৰৰ কাৰণে গাৰ্ডেনত মই শাক-পাচলি আৰু ফলমূলৰ গুটি পুলি এনেকৈ কিবা কিবি অলপমান কৰিছিলো সেইখিনি আপোনালোকক দেখুৱাবলৈ খুব মন গৈ আছে ভাবিলো ব্লগ এটাকে আপোনালোকক বনাই দেখুৱাম আৰু সেই কাৰণে ভিডিও অকনমান কৰি থৈছিলো এটো ক্লেভ অৰ্গেনিক বুলি এটা কোম্পানী আছে আসলতে তেওঁলোকে অৰ্গেনিক প্ৰডাক্ট বিলাক হেৰি কৰে মানে উৎপাদন কৰে আৰু তাৰে মোলে গিফট পঠাইছিলে এটো হৈছে ওয়াইল্ড টাৰ্মাৰিকটো অকনমান বেলেগ হয় আমাৰ যেটো হালধি থাকে হেতুতকে অকনমান বেলেগ হয় আসলতে এটো মুখত লগালে ষ্টেইন নহয় মানে আমাৰ হালধিৰ যেটো ৰং এটা থাকে হেতু মুখত লাগি যায় এটো লগালে কিন্তু নালাগে মই স্কিন কেয়াৰ টিপছত এটো ব্যৱহাৰ কৰিম আৰু কেনেকৈ কৰিছো হেতু আপোনালোকক ভিডিওত বনাই দেখুৱাম আৰু ইয়াৰ কি গুণাগুণ আছে হেকিনো এটা বেলেগ ভিডিওত দেখুৱাম তাৰ পিছত আৰু কি পঠাইছে চাও আহক দুটা বটল পঠাইছে দুটা বটলৰ ভিতৰত এটা হৈছে ওয়াইল্ড টাৰ্মাৰিক আৰু এটো চাও ৰব কি পঠাইছে এটো হৈছে ৰক্তচন্দন লাল চন্দল উড পাউডাৰ আৰু ৰক্তচন্দন আমাৰ স্কিনৰ কাৰণে কিমান ভাল এটো সকলোৱে জানে গতিকে হেখিনিও এটা মই ভিডিও দেখুৱাম আৰু আজি মই ইয়াৰে অকনমান স্কিন কেয়াৰ কৰিছিলো হেখিনিও আপোনালোকক ভিডিও বনাই দেখুৱাম গতিকে চাই থাকক ভিডিওটো আৰু কেনেকুৱা পাইছে প্লিজ কমেন্ট কৰি জনাব ঠাণ্ডা দিন আহি গল গতিকে বেলতলা বজাৰৰ পৰা মই বেঙেনা পুলি বিলাহী পুলি ক্যাপসিকাম পুলি আৰু জলকীয়া পুলি কেইটামান আনিছিলো ভাবিছো সাদৰ ওপৰত নি গ্ৰো বেগ আৰু মাছৰ কাৰ্টনত ৰুই দিমগে আৰু এফালি কেতিয়াবা ফুলৰ বেপাৰীও যায় ফুলৰ বেপাৰী এটা গৈছিলে তাৰ পৰা মই কেজোপামান সিজন ফ্লাৱাৰ ৰাখিলো দুজোপামান আউটডোৰ প্লান্ট ৰাখিলো আৰু এটা ভাল বস্তু পালো হেতু হৈছে বিলাতী বগৰী বা কাচি বগৰী আৰু পুলিটো মই ওপৰত নি মাছৰ কাৰ্টনত ৰুই নিম বুলি ভাবিছো কিন্তু কি হয় নেজানো তথাপিতো কিবা কিবি কৰিবলৈ মন গৈ থাকে এই কাৰণে ভাবিছো পুলিটো ৰুই দিওঁগে গতিকে চাই থাকক আজি মই কি কৰিম আপোনালোকক দেখুৱাই থাকিম সেইদিনা নাৰ্সাৰী যাওঁতে মই সৰু কুৰ এখন কিনি আনিছিলো সেই কুৰখন আজি কামত আহিছে অলপমান মাটিখিনি ভালদৰে খান্দি ঘাঁহ বনবিলাক সাফা কৰি দিলো তাৰপিছত এতিয়া মই এই কামখিনি কৰিম চাই থাকক গ্ৰো বেগ বিলাকৰ সাইজবোৰ ভিডিওত দেখাৰ দৰে ইমান সৰু নহয় ডাঙৰে হয় এটা গ্ৰো বেগত দুটা বেঙেনা পুলি বা বিলাহী পুলি মই লগাই দিছো কাৰণ এটা বাচিব পাৰে এটা হয়তো নাবাচিব পাৰে অলপ ডাঙৰ হলে গম পাম এয়া মই গছৰ কাৰণে সাৰ বনাই আনিছো এইটো হৈছে মাষ্টাৰ্ড কেক লিকুইড ফাৰ্টিলাইজাৰ কেনেকৈ বনাই মই ভিডিওটোত আগলৈ কৈ থাকিম আৰু চাহ খাওঁতে চাহপাত বিলাক যে ৰৈ যায় সেইখিনি মই ধুনীয়াকৈ ধুই মেলি শুকুৱাই থৈ দিওঁ যেতিয়াই প্ৰয়োজন হয় গছ বা ফুলত দি দিওঁ তেতিয়া ধুনীয়া সাৰ হয় আৰু ওপৰলৈ গলে মই এনেদৰে অলপমান সাফা কৰি আহো কাৰণ ওপৰত যথেষ্ট ধূলি হয় যদি সাফা কৰা নাযায় তেতিয়া দেখিবলৈ অকনমান লেতেৰা হয় আৰু এনেদৰে সাফা কৰি থাকিলে আমাৰ নিজৰো মনটো ভাল লাগে অকনমান আগতে যে মই আপোনালোকক মাষ্টাৰ্ড কেক লিকুইড ফাৰ্টিলাইজাৰটো দেখুৱাইছিলো সেইটো কেনেকৈ বনাব লাগে বহুতে মোক সুধি আছিল নিশ্চয় আপোনালোকে চিনি পায় মাষ্টাৰ্ড কেক বা খলি হয় কি হয় মিঠাতেল বনাবলৈ যেতিয়া সৰিয়হ পেৰা হয় তেতিয়া খলি হয় বা মাষ্টাৰ্ড কেক ওলায় আৰু সেইটো গছৰ কাৰণে আটাইতকৈ উৎকৃষ্ট সাৰ হয় আৰু এই লিকুইড ফাৰ্টিলাইজাৰটো বনাবলৈ হলে আপোনালোকে এমুঠি বা দুমুঠি খলি হৈ ল'ব আধা বাল্টিং বা এবাল্টিং পানীত ভালদৰে মিহলাই দিব তাৰপিছত অকনমান চাহ পৰা ঠাইত 3 দিন বা 4 দিন ৰাখি থব তাৰপিছত টেঙা গোন্ধ এটা ওলাব আৰু টেঙা গোন্ধ ওলোৱা মানে ফাৰ্মেন্টেশন হোৱা তেতিয়া সাৰটো ৰেডি হৈ গৈছে বুলি গম পাব আৰু এই সাৰখিনি আসলতে বহুত ডাঠ হৈ থাকে বা কনসেন্ট্ৰেটেড হৈ থাকে গতিকে এমক বা আধামক আপোনালোকে সাৰ ল'ব এবাল্টিং মান পানীত ভালদৰে মিক্স কৰিব তাৰপিছত গছৰ গুৰিত দিব ফুলৰ গুৰিত দিব শাক-পাচলিৰ গুৰিত দিব পাৰে কিন্তু ইনডোৰ প্লান্টছত দিওঁতে অকনমান সাৱধান হ'ব লাগে কাৰণ কেতিয়াবা কি হয় ফাংগাছ হয় বা ভেঁকুৰ হয় তেতিয়া ইনডোৰ প্লান্টছৰ গ্ৰোথটো বেয়া হ'ব পাৰে নাইবা ইনডোৰ প্লান্টছ মৰিও যাব পাৰে গতিকে আউটডোৰ প্লান্টছৰ কাৰণে আটাইতকৈ ভাল লিকুইড ফাৰ্টিলাইজাৰ এইটোৱে হয় চাৰি 5 বছৰমান আগতে মই দুটা চেৰি পুলি আনিছিলোঁ এতিয়া প্ৰতি বছৰে চেৰি লাগি থাকে এপ্ৰিল মে মাহমানৰ পৰা অক্টোবৰ নৱেম্বৰ মাহলৈকে চেৰি লাগি থাকে
এয়া হৈছে মোৰ ইনডোৰ প্লাণ্টছ। আজি ইনডোৰ প্লাণ্টছৰ যত্নৰ বিষয়ে আপোনালোকক অকণমান সৰু সৰু কথা কিছুমান জনাম। মোৰ ইনডোৰ প্লাণ্টছৰ ছেট কেইবাটাও আছে, অৰ্থাৎ মই 10 দিন বা 15 দিন এটা ছেট ৰাখোঁ, তাৰপিছত সেইখিনি বাহিৰলৈ বা পিছফালে উলিয়াই দিওঁ, তাৰপিছত ইটো ছেট ৰাখোঁ। তেনেকৈ কৰিলে আচলতে গছবিলাকৰ গ্ৰ'থটো ভাল হয়, কাৰণ কমপ্লিটলি ইনডোৰ প্লাণ্টছ বুলি কোনো প্লাণ্টেই নাই, অৰ্থাৎ সকলোকে সূৰ্যৰ পোহৰ ইনডাইৰেক্টলি বা ডাইৰেক্টলি দৰকাৰ হয়। কিছুমানক পোহৰটো কমকৈ লাগে, কিছুমানক বেছিকৈ লাগে। এয়া হৈছে চিংগনিয়াম, কচুপাতৰ ভেৰাইটি। আচলতে আমি সাধাৰণতে কচুপাত বুলিয়েই কওঁ, কিন্তু ইয়াৰ বহুত ৰং আছে। এইটো হৈছে গ্ৰীণ ভেৰাইটি, মাজে মাজে অকণমান বগা নিচিনা কালাৰ এটা আছে। আৰু এইটো হৈছে ফিডল লিফ ফিগ ট্ৰী, আৰু এইজোপা ইনডোৰ প্লাণ্টছ হয়। এইটো আচলতে ছাঁতে ভালকৈ হয়, অৱশ্যে ৰাতিপুৱাৰ কোমল ৰ'দটো দিলে ইয়াৰ গ্ৰ'থটো ভাল হয়। কিন্তু ইনডোৰ প্লাণ্টছবিলাক বহুত শ্ল' গ্ৰ'থ হয়, একেবাৰে বাহিৰত থকা প্লাণ্টছবিলাকৰ নিচিনাকৈ বহুত ডাঙৰ হৈ নাযায়, লাহে লাহে গ্ৰ'থ হয়। আৰু এই চিংগনিয়ামৰ বহুতো ভেৰাইটি আছে, কালাৰবিলাক বেলেগ বেলেগ হয়, আৰু সকলোবিলাক কালাৰেই ইমান ধুনীয়া লাগে। মাজে মাজে মই বাথৰুমত নি স্প্ৰে' কৰি দিওঁ পানীবিলাক, পাতৰ ওপৰত পানী স্প্ৰে' কৰি দিলে ইয়াৰ গ্ৰ'থটো ভাল হয়। আৰু এয়া হৈছে স্পাইডাৰ প্লাণ্ট লেফ্ট ছাইডে, আৰু এয়া হৈছে ফিল'ডেণ্ড্ৰন। ফিল'ডেণ্ড্ৰনৰ বহুত ভেৰাইটি আছে। এইবিলাক ধুনীয়াকৈ ইনডোৰ প্লাণ্টছ ভালকৈ ভিতৰতে থাকি যায়। আৰু এয়া হৈছে ড্ৰেচিনা মিল্কি, আৰু এটা এইটো পাম ভেৰাইটি। এইবিলাক ধুনীয়াকৈ ইনডোৰত হয়। আৰু 10 দিনমানৰ মূৰতহে মই পানী দিওঁ বুলি ক'লে ভুল নহ'ব, কাৰণ বেছিকৈ পানী দিলে ইনডোৰ প্লাণ্টছবিলাক বেয়া হৈ যায়। আৰু মই দুটামান পট আনিছিলোঁ, নতুন পটত মই প্লাণ্টছবিলাক সজাইছোঁ। প্লাষ্টিকৰ পটত সজাবলৈ ভাল হয়। চেৰামিক পটবিলাক অকণমান কেয়াৰ কিন্তু বেছিকৈ ল'ব লগা হয়। এয়া মানি প্লাণ্ট মই ৰাখিছোঁ, ষ্টিক দুডাল লগাই দিছোঁ, তেতিয়া ধুনীয়াকৈ বগাব পাৰে। পুলি দুটা সৰু হয়, কিন্তু অলপ দিনৰ পিছত হয়তো গ্ৰ'থটো ভাল হ'ব। আৰু এইফালে চাকুলেণ্টৰ এখন ট্ৰে ৰাখিছোঁ। এইবিলাক কেনেকৈ যত্ন লওঁ ভালকৈ এটা ভিডিঅ'ত মই নেক্সট দেখাম বাৰু, আজি অকণমান ওপৰে ওপৰে দেখাই দিছোঁ। স্নেক প্লাণ্টৰো বহুত ভেৰাইটি আছে আচলতে, সেইবিলাকো কেনেকৈ যত্ন ল'ব লাগে সেইখিনিও আপোনালোকক নেক্সট দেখাম বাৰু। ইনডোৰ প্লাণ্টছবিলাক কিন্তু আপুনি যদি ভালদৰে যত্ন ল'ব জানে, তেন্তে ইনডোৰ প্লাণ্টছবিলাক ভিতৰত ধুনীয়াকৈ ছাৰ্ভাইভ কৰে। মাত্ৰ 10 দিনমানৰ মূৰত অকণমান বাহিৰত উলিয়াই দিব। মৰ্ণিং ছানলাইটটো ইনডোৰ প্লাণ্টছৰ কাৰণে বেছি ভাল হয়, আৰু মৰ্ণিং ছানলাইট পালে আচলতে গছবিলাকে খাদ্য প্ৰস্তুত কৰিব পাৰে। এয়া মই অনলাইনৰ পৰা কিছুমান বস্তু আনিছিলোঁ, আৰু এনেকৈ সজাইছোঁ। চাওকচোন কেনেকুৱা লাগিছে, প্লিজ কমেণ্ট কৰি জনাব। আৰু এয়া হৈছে কিছুমান ড্ৰাই ফ্লাৱাৰ, চেণ্টেড ফ্লাৱাৰ হয়, আৰু সেইটো চেণ্টেড কেণ্ডেল হয়। এনেকৈ সন্ধিয়া কেতিয়াবা সজালে মনটো ভাল লাগে, আৰু ৰুমটো ধুনীয়া গোন্ধায়ো থাকে। এতিয়া মই দুটা স্কিন কেয়াৰ টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যি দুটা ফেচ পেক আৰু বডি স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰিব পাৰি। আৰু এইটো বনাবলৈ হ'লে তিয়ঁহ আৰু বিলাহী মই পিচি পেলাই মিক্সিত পেষ্ট বনাই লৈছোঁ, তাৰপিছত ৰসখিনি উলিয়াই ল'লোঁ। এতিয়া তাৰ লগতে আটা, বেচন, মুলতানী মিট্টি, ৰক্তচন্দন আৰু ৱাইল্ড টাৰ্মাৰিক মিহলাই মই এটা ফেচ পেক বা বডি স্ক্ৰাব বনাম, অৰ্থাৎ মই মুখতো পেক হিচাপে ল'ম, আৰু চাবোনৰ সলনি মই সেইটো বডি স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰিম। এয়া আটা 1 চামুচ লৈছোঁ, বেচন 1 চামুচ লৈছোঁ, আৰু মুলতানী মিট্টি, ৰক্তচন্দন আৰু ৱাইল্ড টাৰ্মাৰিক গোটেইখিনি ভালদৰে মিক্স কৰি পেলাই এটা পেষ্ট বনাইছোঁ। আৰু সেই পেষ্টটো মই ফেচ পেক হিচাপেও ল'ম, আৰু বডি স্ক্ৰাব হিচাপেও চাবোনৰ সলনি ব্যৱহাৰ কৰিম। যেনেকৈ আমি মাহ হালধি লওঁ তেনেকৈ এইটো ব্যৱহাৰ কৰিব পাৰি, বহুত ভাল ৰিজাল্ট দিয়ে। বিশেষকৈ ছানটেনৰ যদি সমস্যা আছে বা আপোনাৰ যদি ছালখন ক'লা পৰিছে, এইটোৱে ছালখন উজ্জ্বল কৰাটো সহায় কৰিব, আৰু নেচাৰেল ক্লিনজাৰ হিচাপেও কাম কৰিব, নেচাৰেল বডি স্ক্ৰাব বা ফেচ স্ক্ৰাব হিচাপেও কাম কৰিব। এতিয়া মই 2 নম্বৰ ফেচ পেকটো বনাই দেখাম। ইয়াৰ কাৰণে মই লৈছোঁ আটা 1 চামুচ, মুলতানী মিট্টি আধা চামুচ, অলপমান ৰক্তচন্দন আৰু অকণমান ৱাইল্ড টাৰ্মাৰিক, গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। গোটেইখিনি শুকান বস্তু ভালদৰে মিহলাই লোৱাৰ পিছত এতিয়া অকণমান গাখীৰ দিম আৰু অলপমান মৌজোল মিহলাই দিম। এটা ধুনীয়া মিশ্ৰণ বা ফেচ পেক বনাই মুখত 10 মিনিট বা 15 মিনিট লগাই ৰাখিম। তাৰপিছত কুহুমীয়া পানী বা ঠাণ্ডা পানীৰে মুখখন ধুই দিম। আৰু এনেকুৱা ধৰণৰ ফেচ পেকবিলাক লগালে আচলতে স্কিনৰ ক'লা দাগৰ সমস্যা নাইকিয়া হয়, ছানবাৰ্ণৰ সমস্যা নাইকিয়া হয়, স্কিনখন দেখাত উজ্জ্বল হয়, আৰু ব্লেক হেডছ, হোৱাইট হেডছ এনেকুৱা সমস্যাবিলাকো কমি যায়, বা শালমনৰ সমস্যাও কম হয়।
কম্বিনেশ্যন স্কিন, অইলি স্কিন বা নৰ্মেল স্কিনৰ সকলোগৰাকীয়ে আচলতে লগাব পাৰে। অৱশ্যে ড্ৰাই স্কিনত বেছিকৈ চন্দন বা মুলতানী মিট্টি লগালে হয়তো স্কিনখন ড্ৰাই হ'ব পাৰে। গতিকে চাই ল'ব আপোনালোকক কোনকেইটা উপকৰণে মানে বা ইনগ্ৰিডিয়েণ্টে মানে তেনেকৈ ফেচ পেকটো বনাই ল'ব। আৰু আজিৰ যদি এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।